অসমৰ ৰাইজক ভোগালী বিহু আৰু মকৰ সংক্ৰান্তি বা পু সংক্ৰান্তিৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু আজি উৰুকা বা আমাৰ ইয়াৰ স্থানীয় ভাষাত যিটো মেৰামেৰি বুলি কয়, আৰু মেৰামেৰি বুলি ক'লে আজি ৰাতিপুৱাৰ পৰাই যি বজাৰত বিভিন্ন বজাৰত ভিৰ জমিছে, কোনোবাই খেৰ কিনিছে বা কোনোবাই মাছ বজাৰতো ভিৰ কৰিছে, কিন্তু ইয়াৰ ভিতৰতো এটা আকৰ্ষণীয় আমাৰ চকুত পৰিছে আৰু এইটো হৈছে লাকী ড্ৰ মেৰামেৰি। আচলতে মেৰামেৰি বুলি ক'লে বা উৰুকাৰ দিনা এটা আকৰ্ষণ থাকে আৰু আজি এইটো কলেজ বজাৰত মই দেখিবলৈ পাইছোঁ। মোৰ লগত এজন আছে দাদা, দাদাই ক'ব আচলতে কি আছে এইটো মই এবাৰ আপোনাক ক'ব দেখাই দিবলৈ। 20 টকা আছে লাকী ড্ৰ পুৰস্কাৰ। আচ্ছা 10 টকা এতিয়া কি3 কেজি বিন্স, 4 নম্বর আছে 1 কেজি পনির, 6 নম্বর আছে 1 কেজি পিঁয়াজ, 9 নম্বর আছে 3 কেজি আলু, 5 কেজি। একচুয়ালি মেৰামেৰি বাম্পাৰ বুলি তাতে এটা লিখা আছে আৰু প্ৰথম প্ৰাইজে আছে এটা পাঠা, হাঁহ আছে, ব্ৰইলাৰ মুৰ্গী আছে, কণী আছে, পনীৰো আছে। আবেলি বা ৰাতি যিটো মেৰামেৰি বা উৰুকাৰ যিটো ভোজ খাব, আচলতে এইটো লাকী ড্ৰ জিকাৰ পিছত যি বস্তু পাব সেইটো দি পেলাই তেওঁলোকে মেৰামেৰি খাবলৈ তেওঁলোকে বন্দোবস্ত কৰিছে। আৰু মোৰ সঠিক কম যে এবাৰ দেখুৱাবলৈ আচলতে আছে ইয়াতে চেনি আছে, পনীৰ আছে। দাদা এক কিলো কিলোগ্ৰাম আছে, তেল আছে, 1 লিটাৰ তেলো আছে আৰু বিৰণ চাল আছে, আৰু আছে ইয়াতে শেষ নহয়, আৰু আছে, আৰু আছে ব্ৰইলাৰ মুৰ্গী, তাৰপিছত আছে ছাগলী, আৰু এটা আছে হাঁহ। মানে আজি যি মেৰামেৰি বা আজি উৰুকাৰ যি ভোজ, যি ৰাতি যি ভোজটো খাব তেওঁলোকে সেইটো তেওঁলোকে বন্দোবস্ত কৰিছে। আৰু আবেলিত এটা জমজমাট এটা দৃশ্য হ'ব নহয় জানো, গানো বাজিব আৰু লটাৰীৰ জৰিয়তে মানুহে এইবোৰ বস্তু বা সেইবোৰ আকৰ্ষণীয় পুৰস্কাৰ তেওঁলোকে লাভ কৰিব। শিলচৰৰ পৰা আশী দাসৰ ৰিপৰ্ট লোকেল 18।